এনে কি ৰাজস্থানত আছে নেকি বীৰ লাচি থানা টাই আহোম ছাত্ৰ সন্থা হা বিহাৰত আছে নেকি অসমীয়া যুৱ মঞ্চ বীৰ লাচি থানা হা ইয়াত ভোজপুৰী ছাত্ৰ সন্থা খুলিব পৰা হৈ গ'ল হা কিহৰ ভোজপুৰী ছাত্ৰ সন্থা এম পি এল পাতে মই নিজে ক্ৰিকেট খেলা ল'ৰা এম পি এল পাতে এম পি এল মানে কি গম পায় মাৰুৱাৰী প্ৰিমিয়াৰ লীগ কাইলৈ আমি অসমীয়া প্ৰিমিয়াৰ লীগ নাই পতা ইহঁতে ইয়াত মাৰোৱাৰী প্ৰিমিয়াৰ লীগ পাতিবলৈ সাহস কৰিছে বেক বাই নাগপুৰ বেক বাই আৰ এছ এছ এইবাৰ পাতিব দিয়া নহ'ব এইবাৰ পৰা একদম স্পষ্টকৈ ইয়াতে কৈ দিয়া হৈছে নহ'ব যদি ইয়াত কিবা প্ৰিমিয়াৰ লীগ পাতিব আছে আমাৰ শত শত শ্বহীদ আছে কোনোবা শ্বহীদৰ নামত পাতিব লাগিব নহ'ব ইয়াত মাৰোৱাৰী প্ৰিমিয়াৰ লীগ শিৱসাগৰত এইবাৰ পৰা পাতিব দিয়া নহ'ব একদম স্পষ্ট কথা বহুত হৈ গ'ল বহুত উৎপাত হৈ গ'ল ইহঁতৰ পইচাৰ জোৰত চব কৰিম বুলি ভাবিব পাৰিছে আৰু সহ্য কৰা নহ'ব আৰু এতিয়া বলবমৰ নামত অসভ্যভামী বলবৰ নামত উদমান বলব তোমালোকে বলব যিটো লিংগত পানীধৰা শিৱলিংগ আমাৰ অসমীয়া খিলঞ্জীয়া মানুহ আমাৰ স্বৰ্গদেউসকলে বনাই থৈ যোৱা আমি উদাৰ কাৰণে তোমালোকক তাত সোমাবলৈ দিছোঁ আমি যে উদাৰ সেইকাৰণে তোমালোকে এই অসভ্যভামী কৰি মদে ভাঙে ড্ৰাগছে খাই অহাৰ পিছতো তোমালোকৰ শিৱ মন্দিৰত সোমাবলৈ দিছোঁ কাৰণ আমি অসমীয়া জাতিক উদাৰ হয় উদাৰ মানে আমি ভয়াতুৰ নহয় ভয়াতুৰ নহয় নিদিব পাৰোঁ সোমাবলৈ কোনো অনা অসমীয়া মানুহৰ শিৱদৌলত তেতিয়া কি কৰিব তেতিয়া কি কৰিব এতিয়া দেৱী দলত আমি বলি দিওঁ প্ৰত্যেক বছৰে বলি দিওঁ তোমালোকেও বলি বলি দিয়া আমি তোমালোকক সোমাব নিদিব পাৰোঁ তেতিয়া কি কৰিবা আমাৰ বিহু আহে এজন মাৰোৱাৰী মানুহ এজন বিহাৰী মানুহে এজন বেংগলী মানুহে গামোচাখন ল'বলৈ সাহস নকৰে গামোচাখন লৈ আমাৰ লগত গৰু বিহুৰ দিনা একদিন গৈ ওলাই গৈ অন্ততঃ আমাক শুভেচ্ছা জানি দিয়ে আজিলৈকে এজন অনা অসমীয়া মানুহৰ মই ডিঙিত গামোচা নেদেখিলোঁ প্ৰত্যেকবাৰে আমাক অপমান আমাৰ সভ্যতা সংস্কৃতিৰ লগত তেওঁলোকে মিলিবই বিচৰা নাই মিলিব বিচৰা নাই কেৱল মাত্ৰ আজি যিমানবোৰ তাত শিৱসাগৰতে হওক বা অসমৰ য'তেই নহওক যিমানবোৰ দোকান চলি আছে কিবা চলি আছে হা কাষ্টমাৰ কোন আমাৰ খিলঞ্জীয়া মানুহ কাষ্টমাৰ আমি যদি তোমালোকৰ ওচৰত বেপাৰ নকৰোঁ তেতিয়া কি হ'ব এতিয়ালৈকে ঠিক আছে যেতিয়া আমি বেপাৰো বৰ্জন কৰিম তোমালোকৰ তেতিয়া কিন্তু ভোকত মৰিব লাগিব আৰু শিৱসাগৰতে নহয় সমগ্ৰ অসমৰ অনা অসমীয়া মানুহক হুঁচিয়াৰ কৰি দিছোঁ